নমস্কাৰ, আজি আমাৰ কথা শিতানৰ অতিথি বিশিষ্ট চিত্ৰশিল্পী দিলীপ তামুলী। অসমৰ চৰকাৰী চাৰুকাৰু কলা মহাবিদ্যালয়ৰ গ্ৰাফিক্স বিভাগৰ প্ৰাক্তন অধ্যাপক তথা চিত্ৰশিল্পী দিলীপ তামুলীয়ে কলা ভৱন শান্তি নিকেতনৰ পৰা শিল্পকলা শিক্ষা সম্পূৰ্ণ কৰে 1986 চনত। দেশত আৰু বিদেশতো শিল্পকলাৰ বিভিন্ন প্ৰদৰ্শনী, কৰ্মশালা আদিত অংশগ্ৰহণ কৰে। তেখেতৰ কলা বগা বলিষ্ঠ ৰেখাৰ ড্ৰয়িং আৰু ছপাচিত্ৰৰ বিশেষ একক শৈলীয়ে ভাৰতবৰ্ষৰ সকলো আগশাৰীৰ শিল্পী, কলাপীঠিকা, সমালোচক, দৰ্শকৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হয়। ইনষ্টলেশ্যনত বিশেষ ৰুচি থকা শিল্পীগৰাকীয়ে কেইবাটিও প্ৰজেক্ট বাস্তৱায়িত কৰে আৰু নতুন প্ৰজন্মৰ এচাম শিল্পীক ন সম্পৰীক্ষাৰ বাবে অনুপ্ৰাণিত কৰে। আৰ্ট হেৰিটেজ নতুন দিল্লীয়ে তেখেতৰ একক প্ৰদৰ্শনী অনুষ্ঠিত কৰে 1983, 1987, 1990, 1992, 1993 চনত। 1990ত অসমত প্ৰথমবাৰৰ বাবে ইনষ্টলেশ্যন প্ৰদৰ্শন কৰে। 1988ৰ পৰা 1990লৈ ৰয়েল ডেনিছ কালচাৰেল স্কলাৰশ্বিপ লাভ কৰি ৰয়েল ডেনিছ একাডেমি কেপেনহেগানত 2 বছৰীয়া PGT সম্পন্ন কৰে। 1988ৰ পৰা 1996লৈ ব্ৰিটিছ মিউজিয়াম, ট্ৰেড গেলেৰিজ আৰু অক্সফৰ্ড ইউনিভাৰ্চিটিৰ পৰা বহুবাৰ আমন্ত্ৰণ লাভ কৰে আমন্ত্ৰিত শিল্পী হিচাপে। মুম্বাই, কলকাতা, নতুন দিল্লী, ভুৱনেশ্বৰ, ভূপাল, কলকাতা, গোৱা আদি ভাৰতবৰ্ষৰ বিভিন্ন চহৰৰ লগতে বিদেশত হলেণ্ড, আমেৰিকা, USSR, জাৰ্মানী আদিতো তেখেতৰ শিল্পকৰ্ম প্ৰদৰ্শিত হয়। শিল্পীগৰাকীয়ে ডিজাইনাৰ আৰু উপদেষ্টা হিচাপেও বহুকেইটি সাংস্কৃতিক প্ৰতিষ্ঠানৰ লগত জড়িত হৈ আছে। পদুম বৰুৱা পৰিচালিত তথ্যচিত্ৰ বিহুত তেওঁ মুখ্য সহকাৰী পৰিচালক হিচাপে কাম কৰিছিল। দূৰদৰ্শন কেন্দ্ৰ নতুন দিল্লীৰ বাবে নিৰ্মাণ কৰা ছবি এক ইছ কি হাম বাৰীক আৰ্ট ডাইৰেক্টৰ হিচাপে কাম কৰে। কাৰ্বিসকলৰ লগতো ডিজাইন আৰু স্থাপত্য সম্পৰ্কীয় বিষয়ত বহু আঁচনিত তেখেতে কাম কৰাৰ অভিজ্ঞতা অৰ্জন কৰিছে। উত্তৰ কামৰূপত টেৰাকোটা শিল্প আৰু শিল্পীৰ বাবেও তেখেতে গুৰুত্ব অনুভৱ কৰি শিল্পকৰ্মশালাৰ আয়োজন কৰে। প্ৰকৃতি সংৰক্ষণ সম্পৰ্কীয় কৰ্মশালাৰ বাবেও তেওঁ আমন্ত্ৰণ লাভ কৰে। অসম চাৰুকাৰু কলা পৰিষদৰ লগত সক্ৰিয়ভাৱে জড়িত শিল্পীগৰাকীয়ে ললিত কলা একাডেমী, NEZCC, NZCC আৰু বহুকেইটি অনুষ্ঠানৰ সৈতে বিভিন্ন কৰ্মসূচীৰে যুক্ত হৈ আছে। 1985 চনত চণ্ডীগড়ত ইউথ আৰ্টিষ্টৰ সোণৰ পদক লাভ কৰিছিল। 1987ৰ পৰা 1988ত ললিত কলাৰ ৰিচাৰ্চ এৱাৰ্ড লাভ কৰিছিল। 1988ৰ পৰা 1990লৈ ডেনিছ গফ স্কলাৰশ্বিপ গ্ৰাণ্ট এৱাৰ্ড, 1992ৰ পৰা 1996লৈ নৰৱে নেশ্যনেল গ্ৰাণ্ট এৱাৰ্ড লাভ কৰিছিল। 2004ৰ পৰা 2005লৈ ইউনেস্কোৰ ৰিচাৰ্চ পাৰ্চন আৰু কোৰ মেম্বাৰ মনোনীত হয়। লেকচাৰ প্ৰেজেণ্টেশ্যনৰ বহু অনুষ্ঠান তেওঁ আগবঢ়ায়। নেশ্যনেল এক্সিবিশ্যন এণ্ড ছেকেণ্ড ইণ্টাৰনেশ্যনেল প্ৰিণ্ট বিনালে 2020ৰ বিচাৰকৰ আসনৰ বাবে তেওঁ আমন্ত্ৰণ লাভ কৰে। ফাৰ্ষ্ট ইণ্টাৰনেশ্যনেল প্ৰিণ্ট বিনালে 2018ত তেখেতে আমন্ত্ৰিত শিল্পী হিচাপে অংশগ্ৰহণ কৰে। আহকচোন, শিল্পীগৰাকীৰ জীৱনৰ বিভিন্ন বিষয়ৰ ওপৰত আমি কথা অলপ পাতোঁ। আপোনাৰ সৰু কালটো, আপোনাৰ জন্মৰ পিছৰ পৰা আপোনাৰ কি কথাই আপোনাৰ এতিয়া মনত পৰে? কি কথা মনত পৰে? মনত সৰুতে মানে আমাৰ দেউতা ইঞ্জিনিয়াৰ আছিলে, ইঞ্জিনিয়াৰ থকাৰ কাৰণে আমি বিভিন্ন জেগাত ঘূৰি ফুৰিব লাগে গাঁৱে ভূঞে। আজি 3 বছৰমান থাকি এটা জেগাত অন্য এটা জেগালৈ ট্ৰেঞ্চফাৰ হয়। একেবাৰে সৰু সৰু মোৰ মেমৰি মনত আছে, মোৰ মাজুলীৰ মেমৰি খুব মনত আছে, কাৰণ মোৰ মাজুলীৰ মামাৰ ঘৰ, প্ৰায়ে মই মাজুলীত আছিলো।
মাজুলী আৰু তাতে মাজুলীৰ লগত মোৰ এটা বেলেগ গভীৰ সম্পৰ্ক আছে সদায়। মই মানে সদায় মাজুলী যাব বিচাৰো সৰু পৰাই। আৰু মোৰ মনত পৰা দিনৰ কথা, মনত পৰে দেউতা বিহপুৰীয়াত এটা পষ্টিং আছিলে, বিহপুৰীয়াত পষ্টিং এটা, আমি ডাঙৰ কোৱাৰ্টাৰত থাকো আৰু বহুত আমাৰ লগৰ লিখিও আছিলে, সেই দিনৰ কথা বেলেগ আছিলে। আৰু তেতিয়াৰ পৰাই এটা কাম মোৰ মনত আছে যে মই দেউতাৰ ড্ৰয়িঙৰ যিবিলাক ইঞ্জিনিয়াৰিং ড্ৰয়িঙৰ পেঞ্চিল থাকে এইবিলাক স্কেলবিলাক তিনিকুণীয়া স্কেল এইবিলাক লৈ পেলাই মই বেৰৰ বেৰবিলাকত খুব ছবি আঁকিছিলো। গোটেই বেৰে খুৰে মানে জেগা নাই আৰু, বেৰবিলাক মানে ভৰাই দিছিলো। কাৰণ তেতিয়া দিনত আমাৰ কাগজ পেঞ্চিল এডালেই পেঞ্চিল পোৱা গৈছিল তেতিয়া, কালাৰ পেঞ্চিল ৰঙা আৰু নীলা, সেইটো আকৌ ভূগোলত ব্যৱহাৰ হৈছিল। কিন্তু সিমান সৰুতে আমি সেইডালো পোৱা নাই ৰঙা নীলা এডাল। মানে আমাৰ লিখাৰ ট্ৰেডিশ্যনটো বেলেগ আছিলে, আমি হেৰিয়ে লিখিব লাগিছিলে, পেঞ্চিলৰ ব্যৱহাৰটো খুব কম আছিলে। পেঞ্চিল দেউতাই পাইছিল সেইবোৰ ইঞ্জিনিয়াৰিং পেঞ্চিলবিলাক। আমি পাখি কাপেৰে লিখিব লাগিছিল স্কুলত, বা পেইনেৰে লিখিব লাগিছিলে, পিছৰ যুগলৈ আমি পেইন পাইছিলোঁ অলপ। তাৰপিছত বাঁহৰ কলম দি লিখাইছিলে আখৰ লিখোৱাবিলাক, সেইবিলাক বেলেগ যুগৰ, আজি আৰু 60 বছৰ আগৰ কথা। তেতিয়া এটা বস্তুটো, কিন্তু তেতিয়া আৰু এটা বস্তু বৰ মজাৰ আছিলে, তেতিয়া মানে মানুহবিলাকৰ ভিতৰৰ যিটো সম্পৰ্ক আছিল বা আন্তৰিকতা, বৰ মৰমৰ আছিলে। মোৰ মনত পৰে, মোক আমাক চবেই মৰম কৰিছিলে। তেনেকৈ বিহপুৰীয়াত মোৰ বিহপুৰীয়াৰ দিনবিলাক মনত আছে দেউতাৰ লগত। তাৰ পৰা আমি ট্ৰেঞ্চফাৰ হৈ গ'লো কলাইগাঁও। কলাইগাঁও তাৰ আগৰ কেইটামান কথা কৈ লওঁ। মোৰ জন্ম মাজুলীত, মাজুলীত জন্ম মই কৈছোঁৱেই। সেই আৰু মাজুলীত মই খুব সঘনাই গৈ আছিলোঁ আৰু মাজুলীৰ কিছুমান মেমৰি কৰি লওঁ। তাতোতকৈ আগৰ মেমৰি হ'ব চাগে, তেতিয়া মানে ঘৰতে খুব খোল চোল বজাই মানুহবিলাকে নৃত্য চিত্ৰ কৰি থকা সেইবিলাক মোৰ মনত পৰে। আৰু ছবি অঁকা মানুহো আছিলে তেতিয়া, মোৰ মায়ে আঁকিছিলে, মায়ে তাঁততে ছবি আঁকি গৈছিলে, তাঁত বৈ থকা দেখোঁ মায়ে তাঁততে, মানে ছবি গোসাঁই কাপোৰ বুলি কয়, সেই ছবিবিলাক আঁকি আঁকি গৈ আছিলে মানে তাঁততে ড্ৰয়িংবিলাক। আৰু তেনেকৈ আমি আকৌ সেই বিহপুৰীয়াৰ পৰা আমি কালাইগাঁও আহিলোঁ। কালাইগাঁও তেতিয়া ভাৰত চীনৰ যুদ্ধ, চীন ভাৰতৰ তুমুল যুদ্ধ, 62 মানত, তেনেকুৱা 60 মানত আহিছিলোঁ নেকি, আমি 62 মান পাইছোঁ আৰু। গোটেই মিলিটেৰী কেম্প হৈ গ'ল, এই তেজপুৰৰ ওচৰতে নহয় কালাইগাঁওখন, তেজপুৰত মেইন মিলিটেৰী কেম্প আছিলে। তাৰপিছত অৰুণাচলখন ওচৰতে, চীনা সৈন্য আহি গ'ল তালৈ। সেইবিলাক আমাৰ সেই জীৱনৰ অভিজ্ঞতাবিলাক এতিয়াও মনত পৰে। আৰ্মি ডাঙৰ ডাঙৰ কেম্পবিলাক আছিলে আৰু কেম্পবিলাকত থকা অফিচাৰবিলাকে আমাৰ কালাইগাঁৱৰ পৰা, মানে তেতিয়া কালাইগাঁও আমাৰ কোৱাটাৰটো এজন ডক্টৰ ফেমিলি আৰু আমাৰ ফেমিলিটো বাহিৰে চবেই সেইখিনিৰ পৰা পলাই গুচি আহিলে, কাৰণ চীনা সৈন্য একদম ওচৰ পাইছিলেহি। এতেকে চব মানুহবিলাক আপাৰ আচামৰ ফালৰ মানুহ বা বেলেগ গুৱাহাটীৰ ফালে গুচি আহিলে, মানুহবিলাক চব গুৱাহাটীলৈ গুচি আহিছিলে, মোৰ মনত আছে। মানুহ আঁতৰি খালী হৈ গৈছিলে, অকল লোকেল মানুহখিনি আছিলে ভয়ে ভয়ে। আৰু আমাৰ দুটা পৰিয়াল আছিলে, মোৰ বোধহয় এজন ডক্টৰ আছিলে আৰু ইঞ্জিনিয়াৰ মোৰ দেউতা আছিলে সেই সময়ত। আমি পলোৱা নাই আৰু তেতিয়া। তেতিয়া আৰু এটা কথা মই মনত পৰে, তেতিয়া ঘৰৰ আগে আগে মানুহবিলাকে যুদ্ধৰ কাৰণে নিজৰ সোণ ৰূপ এইবিলাক হেৰি ডনেশ্যন বিচাৰি আহিছিলে। তেতিয়া দেউতাই মানে কিবা কিবি মাৰ চেইন টেইন, নিজৰ হাতত থকা আঙুঠি এনেকে ডনেশ্যন দি দিছিলে। মানে মানে যুদ্ধ এখন লাগিলে যে কিমান এটা ডিজাষ্টাৰ হয় ইকনমিক, আজিৰ যুগৰটো বেলেগ, তেতিয়াৰ যুগত মানুহৰ নিজৰ হাতৰ সোণ খুলি দিছিলে চীন ভাৰতৰ যুদ্ধৰ সময়ত। তাৰপিছত চীন ভাৰতৰ যুদ্ধও খাম কাটিলে, আমি আকৌ ওলোটা, তাৰ পৰা ট্ৰেঞ্চফাৰ হৈ পেলাই বিহপুৰীয়া গ'লোগে। বিহপুৰীয়া তাত মই কলাই, মোৰ শিক্ষা আৰম্ভ হৈছে কলাইগাঁৱতে, কলাইগাঁও LP স্কুলত। মোৰ ক শ্ৰেণী, আমাৰ দিনত কয় ক শ্ৰেণী আৰম্ভ কৰিছিলোঁ। স্কুলখন ঘৰৰ কোৱাৰ্টাৰৰ ওচৰতে আছিলে, যুদ্ধৰ সময়ত স্কুল টেস্কুল চব বন্ধ হৈ গৈছিলে। তাৰপিছত আমাৰ ট্ৰেঞ্চফাৰ হৈ গ'ল, আকৌ বিহপুৰীয়া গুচি গ'লোঁ। বিহপুৰীয়াত এবছৰমান থাকি আকৌ লখিমপুৰলৈ আমাৰ ট্ৰেঞ্চফাৰ হ'ল, য'ত আমাৰ দেউতাহঁতৰ ঘৰ, মানে ফেমিলি, লখিমপুৰ ট্ৰেঞ্চফাৰ। লখিমপুৰৰ দিনবিলাক মোৰ যথেষ্ট মনত আছে। টাউন MBত মই পঢ়িছিলোঁ, লখিমপুৰ টাউন MBত পঢ়িছিলোঁ। তেতিয়া মই ছবি অঁকাৰ কাৰণে মই ছবি যে আঁকিব পাৰোঁ বা আঁকিছিলোঁ,
সেইটো কাৰণে মোক মাষ্টৰে বৰ ভাল পাইছিলে, মাষ্টৰবিলাকে খুব ভাল পাইছিলে, মই যিকোনো বস্তু মাটিৰে বনাব পাৰো। তেতিয়া মই ঘৰৰ মানে চোতালতে ৰাস্তাৰ কিনাৰতে ঘৰটো আছিলে, এখন ছবি অঁকাৰ বিভিন্ন দোকান দিছিলো, ছবিবিলাক আকৌ তেতিয়া কাগজ পত্ৰ অলপ পোৱা হলো, তেতিয়া মানে ডিপাৰ্টমেণ্টত কাগজ পায় এইবিলাক ড্ৰয়িং কৰা, তাৰে কাগজ আনি দিয়ে, আৰু ৰঙানীলা পেঞ্চিল পালো, ৰঙানীলা পেঞ্চিল কাগজ আৰু পেঞ্চিল এইবিলাক কাঠ পেঞ্চিলটো খুবেই পোৱা হলো ডিপাৰ্টমেণ্টৰ পৰা, দেউতাই আনি দিয়ে তেতিয়া। তেতিয়া সেইবিলাক দি পেলাই ছবি আঁকো আৰু মাটিৰ কিছুমান পুতলা বনাই পেলাই মই বাহিৰতে এখন দোকান দি থাকো স্কুলৰ পৰা আহি, সেই দিনবিলাক মোৰ মনত আছে, ছবি অঁকা দোকান দিছিলো মই। কিমান বয়স আছিল ছাৰ তেতিয়া, কিমান বয়স হৈছিলে সেইখিনি সময়ত? পাঁচ ছয় বছৰ হব নেকি, ছয় বছৰ মান হব, পাঁচ ছয় বছৰ। আচ্ছা, মানে দোকান মানে দোকান মানে মানে কি ছবি আপুনি আঁৰি থৈছিলে নেকি তাতে, কি আঁকিছিলে? মই তেতিয়া একদম বিভিন্ন মানুহৰ ছবি খুব আঁকিছিলো, ৱাল বিলাকত আঁকিছিলো, ঘৰৰ ৱাল চব খতম, একো ৱাল বাকী নাই, পকা নাই, চক মাটি পাইছিলো তেতিয়া, চক মাটিৰে পকাত আঁকিছিলো, চক মাটিৰে। তেতিয়া আমাৰ এইবোৰ এইবিলাক ৱাটাৰ কালাৰ টাটাৰ কালাৰ ব্ৰাছ চাছ এইবিলাকৰ মানে পাবলে নাই তেতিয়া, মানে আছে যদিও আমি পোৱা নাছিলো, আমি মানে সৰু সৰু জেগাত আছিলো যে আমি পোৱা নাছিলো। কিন্তু মই তেতিয়া কি কৰিছিলো, মাটিৰ বস্তু খুব বনাইছিলো, মানে মাটিটো এভেইলেবল, আৰু নহলে মায়ে আটা মাৰি থৈ দিয়া আটাবিলাক দিয়ে চুৰ কৰি লৈ গৈ পেলাই আটাবিলাকে পুতল বিভিন্ন স্কাল্পচাৰ বনাইছিলো আটাবিলাক দি, দেউতাৰ পেঞ্চিল বিলাক দি পেলাই পেলাই ৱালতে ছবি আঁকিছিলো। আৰু এটা কাগজ পাইছিলো মই, সেই কাগজ খুব বিচাৰি ফুৰো, এই যে চিনেমাৰ পোষ্টাৰ বিলাক লগাই সেই সময়ত গোটেই ৰাস্তা কিনাৰে কিনাৰে তেনেকুৱা পোষ্টাৰ লগাই যোৱা ল'ৰাৰ পৰা পোষ্টাৰ বিলাক খুজি আনিছিলো অলপ, সিহঁতে দিছিলেও মোক, এই পোষ্টাৰ বিলাকৰ বেক চাইডে বগা থাকে নহয়, সেইখনেই কাগজ আছিলে, ডাঙৰ কাগজ, আৰু তেনেকুৱা কাগজ আমি এনেই কিনিবলৈ পোৱা নাছিলো। এই চিনেমাৰ পোষ্টাৰ বিলাক এৰুৱাই আনিছিলো, বা তেনেকুৱা পোষ্টাৰ বিলাকৰ বেক চাইড বিলাকত পোষ্টাৰ লগাই যোৱা ল'ৰাবিলাকৰ পৰা খুজি খুজি দিয়াচোন দাদা দুটা মোৰ দুখিলামান মোক, এই মই সেই তাতে বেক চাইডে মই দেউতাৰ পেইন দি পেলাই বহুতখিনি কৰিছিলো। দেউতাৰ তেতিয়া উইংচাং নিউটন বুলি এটা পেইন আছিলে, আৰু চুলেকা পেইন আছিলে মোৰ মনত আছে, সেই পেইন কিটা দি আঁকিছিলো দেউতাৰ ড্ৰয়িং অঁকা, এইবিলাক ইঞ্জিনিয়াৰিং ড্ৰয়িং অঁকা পেঞ্চিল বিলাক দি পেলাই মই ছবি আঁকিছিলো তেতিয়া। সেইটো মোৰ লখিমপুৰৰ লখিমপুৰৰ পৰা, তাৰপিছত মোৰ মাৰ বৰ অসুখ হ'ল কিবা কাৰণত, তেতিয়া আমি অকমান ফেমিলিটো ডিফাং হৈ যোৱা নিচিনা হলো, মোক আৰু মোৰ ভণ্টি ডাঙৰ ভণ্টিক আমাক মাজুলী মামাৰ ঘৰ পঠিয়াই দিলে, মোৰ ভাইটি এটা সৰু ভণ্টিজনী মাত্ৰ, তেতিয়া সৰু ভাইটি জন্ম হোৱা নাই, সৰু ভণ্টিজনীৰ লগত থাকিলে, তাই কেঁচুৱা আছিলে, আৰু মোৰ মাজু ভাইটি তাক ঢকুৱাখানাৰ দেউতাৰ মানে পুৰণা ভেটিলে, পুৰণা ঘৰৰ ভেটিলে তালে পঠিয়াই দিলে, কাৰণ মা মাৰ অসুখ হৈ পেলাই ভাত পানী ৰান্ধিব নোৱাৰা নিচিনা হ'ল, মায়ে কিবা অলপ বেলেগ ধৰণৰ অসুখ হৈছিলে, কিবা এটা ফবিয়া টাইপ এটা অসুখ হৈছিলে। তাৰপিছত আমি ডিফাং হৈ গলো তেতিয়া পৰিয়ালটো, অপাতলৈ হৈ গলো তেতিয়া লখিমপুৰতে, আমাৰ এটা ঘৰ হৈছিল, আমাৰ বিক্ৰী কৰি দিলে আজি কিছু বছৰ আগতে, দেউতা জীয়াই থাকোঁতে বিক্ৰী কৰি পেলাই যোৰহাটৰ ঘৰটোত সেইবিলাক ইনভেষ্ট কৰি দিলে, এটা ৰিটায়াৰ হোৱাৰ পিছত মানে। তাৰপিছততো মাজুলীত দিনকেইটা মোক স্মৰণীয়, মাজুলীত মোক এপ্ৰিচিয়েট কৰা মানুহ মই খুব পালো, কাৰণ স্কুলত মই ছবি আঁকিছিলো মাজুলীত, মই ইয়াত ক শ্ৰেণী খ শ্ৰেণী তৃতীয় শ্ৰেণী ক্লাছ ফ'ৰত মই মাজুলী গলো, ক্লাছ ফ'ৰ ক্লাছ ফ'ৰত গৈ মই মাজুলী ৰাওনাপাৰা হাইস্কুলত মই শিক্ষা আৰম্ভ কৰিলো, ৰাওনাপাৰা হাইস্কুলত, আৰু তেতিয়া মানে গোটেই সত্ৰবিলাকত মুখা বনোৱা ছবি অঁকাৰ এইবিলাক ট্ৰেডিশ্যনবিলাক জীৱিত হৈছে, ওচৰতে চামগুৰি সত্ৰ তাত খুবেই ছবি টবি অঁকাৰ ট্ৰেডিশ্যন, এই আসনবিলাকত ধুনীয়া ধুনীয়া ছবি আঁকে, সেইবিলাক হেঙুল হাইতাল দি পেলাই, আৰু স্কুলতো মানুহবিলাকে আৰু মানুহে ডাঙৰ ডাঙৰ কাঠৰ সত্ৰবিলাকত কাঠৰ স্কাল্পচাৰ বনায়, বাঘ চাঘ সিংহ চিংহ এইবিলাক মানুহবিলাকে কিনি কিনি নিয়ানে, পহু মূৰবিলাক বনায় যেনেকে মানুহৰ ঘৰৰ আগত যে লগাই থয় এনেকে শিং লগা পহু মূৰ, সেইবিলাক ধুনীয়াকে ৰং কৰে, চকু আঁকে কিবা আঁকে, মানে এটা লিভিং ট্ৰেডিশ্যনৰ মাজ পাই গলোগৈ মাজুলী গৈ পেলাই, মানে ভিজুৱেল আৰ্টৰ এটা লিভিং ট্ৰেডিশ্যন মই যেতিয়া পাই গলো, মই মানে সেইটো এটা মোৰ কাৰণে বিৰাট এটা ভাল দিন, মই তাতে ছবি চবতকৈ মোৰ ডেভেলপমেণ্ট হৈছে,
আর মোক সবেই স্কুলত মানে মানে সবে একবার জনার কারণে মোক খুব মরম করেছিল। আর মানে নিজে নিজে আমারও আমার কোনো আর্ট স্কুল না, আমার শিকা মানুষ নাই, আমার স্কুলের যে মাস্টার আসে কলিতা স্যার বলে স্যার এজন আসলে ছবি আঁকিব পাইছিল। তেখেতে বহুখিনি মোক গাইড করেছিল কলিতা স্যারে। কলিতা স্যারে মানে নিজেও অলপ সলপ ছবি আঁকিব পাইছিল। মই একে পাকতে কচুপাত আঁকি দিব পাৰো, একে পাকতে মৌ আম আঁকি দিব পাৰো, সেইকাৰণে মই ছবি সদায় হায়েষ্ট নম্বর পাইছিল। আর মই তেতিয়া পঢ়াটো অলপ ভাল আছিল আমাৰ ঘৰ থকা সময়। আর তাত সেই সময়তো হোম টিউশনৰ কোনো কথাই নাই, স্কুলতে মানুহে যি পঢ়ে পঢ়ে। কিন্তু মোৰ ছবি অঁকা ক্ষেত্ৰটোৰ ইন্টেনচিটিটো তাত মোৰ বাঢ়ি গ'ল মাজুলীত, কাৰণ মাজুলীত সদায় এই কালচাৰেল লাইফটো পাই গ'লো তো মাজুলীৰ গোটেই কালচাৰেল লাইফটোৱে মোক, আৰু লগতে মোৰ গানৰ ইণ্টাৰেষ্ট এটা বাঢ়ি গ'ল। গান বজনা কৰা ক্ষেত্ৰ আছিলেও মোৰ মায়ে গান গাইছিলে, মোৰ নিজৰ ভিতৰত আছিলেই। তাতে গৈ পেলাই সদায় গধূলি মানুহৰ ঘৰত গান হাৰমনিয়াম চাৰমনিয়াম লৈ পেলাই খোল চোল লৈ পেলাই বা গীত মাত চৰ্চা হয়। মামাহঁতৰ ঘৰতো খুবেই 50টামান মানুহৰ ফেমিলি আছিল, জইণ্ট ফেমিলি আছিলে, আৰু তেতিয়া বহুত ডাঙৰ খেতি বাতি এইবিলাক আছিলে মামাহঁতৰ ঘৰত, বহুত মানুহ আছে, সদায় এটা লিভিং কণ্ডিশ্যন পাই গ'লো। আৰু সেই লিভিং কণ্ডিশ্যনটোৰ পৰা লাহে লাহে মোৰ গোটেই আৰ্ট লাইফৰ ডেভেলপমেণ্টটো চাবলৈ গ'লে মোৰ মাজুলীৰ পৰা হৈছে। মানে ৰিয়েলি প্ৰফেচনেলি যে মই আৰ্টিষ্ট হ'ম সেইটো মোৰ ডিচিশ্যন লোৱা ডিচিশ্যন। মই তাৰপৰা ক্লাছ ছিক্স নে ছেভেনত মাজুলীৰ পৰা দেউতা যোৰহাটলৈ ট্ৰেঞ্চফাৰ হৈ আহিল। তেতিয়া যোৰহাটলৈ ট্ৰেঞ্চফাৰ হোৱাৰ পিছত মই মাজুলীৰ পৰা যোৰহাট মোক লৈ গুচি আহিলে। তেতিয়া মোৰ ভণ্টিকো মোকো মামাৰ ঘৰৰ পৰা তেতিয়া দেউতাহঁত ইয়াত ইঞ্জিনিয়াৰিং কলেজ কেম্পাছ যোৰহাট গড়মূৰ গড়মূৰ ইঞ্জিনিয়াৰিং কলেজ কেম্পাছত থাকে, তালৈ গুচি আহিলো। ইয়াৰ মাজত আৰু এটা কথা কওঁ, যেতিয়া মই মোৰ তেতিয়া সৰু মামা ইঞ্জিনিয়াৰিং পঢ়ি আছিলে, মই মাজুলীত যেতিয়া থাকোঁ, সৰু মামা ইঞ্জিনিয়াৰিং কলেজৰ পৰা নিজৰ বন্ধু বান্ধৱ বহুতখিনি লৈ পেলাই যোৰহাট ইঞ্জিনিয়াৰিং কলেজৰ পৰা মাজে মাজে ঘৰলৈ আহে, মই ৱেইট কৰি থাকোঁ। ইঞ্জিনিয়াৰিং কলেজৰ ল'ৰাবিলাকে মই তেতিয়া বহুত সৰু সৰু কাৰ্ডবিলাক তেতিয়া কাগজ পোৱা নাই, কিবা পেকেট চেকেট বিলাক যে আহে, ৰেডিঅ' এটা আছিলে, ৰেডিঅ' বেটেৰীটো বেটেৰীটো পেকেটটো আহে, পেকেটটো থাকে ডাঠ কাগজ, সেইটোৱে আৰু মানে তেনেকুৱা সেই যে কিবা কিবি হেৰি দোকানৰ বস্তুৰ যে পেকেট থাকে, সেই পেকেটবিলাক খুলি পেলাই তাৰ এক চাইডে মই কাৰ্ডৰ নিচিনা বনাই পেলাই ধুনীয়া ধুনীয়া লেণ্ডস্কেপ কৰিছিলো। ৰং তেতিয়া এটা মিডিয়াম আছে, ৰঙা আৰু নীলা দি পেলাই, বেলেগ কালাৰ নাই মোৰ হাতত, ৰঙা নীলা দি পেলাই লেণ্ডস্কেপ কৰোঁ। মামা হ'লে ৱেইট কৰি থাকোঁ, সৰু মামা বৰ এতিয়া বেলতলাত থাকে তেওঁ, এই মামাই মানে তেতিয়া বন্ধু বান্ধৱবিলাক লৈ আহে যে আহি পেলাই মোৰ এই কামবিলাক এপ্ৰিচিয়েট কৰে মানে খুব। আৰু সেই এপ্ৰিচিয়েশ্যনটোৱে মোক জীৱনত বহুত সহায় কৰিলে। এই ইঞ্জিনিয়াৰিং কলেজৰ ল'ৰাবিলাকো দেখি দেখি কয় বা বৰ সুন্দৰ ছবি আঁকে ভাগিনে, আমুক তামুক তামুক, তেনেকুৱাকে মোৰ হেৰি। ছাৰ মামাৰ নামটো কি আছিলে ছাৰ, মামাৰ নামটো ক'ব নেকি? ভৰত শইকীয়া। হয় ভৰত শইকীয়া, সৰু মামা। তেখেতে মোক পিছৰ জীৱনত শান্তি নিকেতনত পঢ়িবলৈ স্পনচৰ কৰিছিলে। মই যেতিয়া মৰিণিং কলেজৰ পৰা এৰি পেলাই শান্তি নিকেতন, এই মোৰ সৰু মামাজনে মোক সেইটো সহায় কৰিছিলে যে তই তালৈ পঢ়িবলৈ যায়, ইয়াত এনেই থাকি লাভ নাই। কাৰণ তেতিয়া অসম আন্দোলন আৰম্ভ হৈ গ'ল, আমি অলপ দিন আন্দোলন কৰি মই য'তে ত'তে গুচি ঘূৰি ফুৰা হৈছিলো। তেখেতে কৈছে নহয় তই পঢ়গে, ইয়াতো স্কুল কলেজ বন্ধই হ'ল, শান্তি নিকেতনত যা। কেন্দুগুৰি তাত মানে মোৰ ছবি আৰু মই যিবিলাক ছায়েন্স ড্ৰয়িং কৰিছিলো সেইবিলাক চবতকে বেষ্ট হৈছিলে, আৰু মোক চবেই মানে টিচাৰবিলাকে সেইকাৰণে খুব এপ্ৰিচিয়েট কৰিছিলে। এটা ছাবজেক্টত মই খুব ভয় কৰিছিলোঁ, সংস্কৃত, তাত শব্দও মুখস্থ মাতিব লাগে, তাৰ বাহিৰে অন্যান্য ছাবজেক্টবিলাকত মই খুবেই হেৰি। আৰু তাৰ পৰা যোৰহাটত থকাৰ সময়তে মই থিয়েটাৰ চিয়েটাৰৰ পৰা ধৰি লৈ এইবিলাক ছবি অঁকাৰ এক্সিবিশ্যন কৰিলোঁ, কিবা সৰু সুৰা আমাৰ বাচ্চাৰ এক্সিবিশ্যন সেই স্কুলতে। তাৰপৰা তাত কোনোবা শিল্পীৰ সংস্পৰ্শলৈ আহিছিলে নেকি ছাৰ? যোৰহাটত আৰু এটা ফেজ আছে, মই কলেজত পঢ়া ফেজ। এতিয়া যোৰহাটত
আমিতো তেতিয়া ইঞ্জিনিয়ারিং কলেজ কেম্পাসত থাকো, তাতে লোকেল এই আমাক পঢ়োৱাবলৈ অহা মাষ্টৰ ছাত্ৰ তেনেকুৱা ছবি আঁকে চবেই মানুহবিলাকে এই তেনেকুৱা আছিলে। তেতিয়া আমি আকৌ ট্ৰেঞ্চফাৰ হৈ পেলাই আমি বাদলিপাৰ বুলি এটা জেগালৈ আহিলোঁ, মই ক্লাছ নাইন টেনত তালৈ গুচি আহিলোঁ আমি আকৌ থিয়েটাৰ লগত বাদলিপাৰা। আৰু বাদলিপাৰাতে মোক এপ্ৰিচিয়েট কৰা মানুহ বহুত পালোঁ, মানে যেতিয়া মই ঘোলাগুৰি হাইস্কুলত মই মেট্ৰিক দি পেলাই তাৰপৰাই পাছ কৰিছোঁ বাদলিপাৰা, আৰু তাত এবছৰ থকাৰ পিছত আকৌ মই যোৰহাট বেক কৰিছোঁ। সেই তাত থকা সময়ত মোৰ মিউজিকেল লাইফটো মোৰ এক্টিভ এণ্ড আৰ্টিষ্ট লাইফটো মই তেতিয়া ডেকা ল'ৰা হ'লোঁ, মই ছবি টবি আঁকি মেলি স্কুলে স্কুলে এইবোৰ এক্সিবিট কৰা বা আৰু গীটাৰ বজাবলৈ শিকিছিলোঁ বাই দা টাইম, তাতেই গীটাৰ বজাবলৈ শিকাৰ সেই গান চান গাবলৈ আৰম্ভ কৰি দিলোঁ, মোৰ মায়ে গান শিকাইছিলে মোক। তেতিয়া মোৰ একচুৱেলি মোৰ নিজৰ ভিতৰত থকা যিখিনি টেলেণ্ট খিলি মোৰ ক্লাছ টেনৰ সেই পিৰিয়ডটোত মানে যোৰহাট বাদলিপাৰাত থকা পিৰিয়ডটোত মোৰ একচুৱেলি সেই বস্তুটো এটা গাঁথনিৰ ভিতৰলৈ আহিলে, মানে তেতিয়া এতিয়া কনষ্ট্ৰাকশ্যনটো মোৰ ভালৰ ফালে আহিলে। মই ফৰ্মেলি মই গীটাৰ লাৰ্ণ কৰিলোঁ, ফৰ্মেলি কিছুমান ছবি অঁকা আমাৰ ক্লাছ আছিলে ছবিৰ, তাত ছবি অঁকা টিচাৰো আছিলে, তাৰ আগতে আমাৰ ছবিৰ ক্লাছ আমি তেনেকে হেৰিয়ত পাইছিলোঁ ভূপেন্দ্ৰ বৰুৱাত পাইছিলোঁ অঞ্চলত, কিন্তু ভোলাগুৰিত পালোঁ। তাত সৰু গাৰ্ডেন এৰিয়াৰ মানুহবোৰ খুব কম্পেক্ট আছিলে, মানে ভোলাগুৰিত তাত মেট্ৰিক পাছ কৰাৰ পিছত আকৌ মই যোৰহাট বেক কৰিলোঁ জে বি কলেজত, জে বি কলেজত মই এডমিশ্যন ললোঁ। তেতিয়া মই গোটেই ছবি অঁকা কালচাৰেল লাইফৰ মানুহবিলাকৰ লগত যোগাযোগ আহিল, কাৰণ মই জে বি কলেজৰ এনুৱেল শ্ব'ত মানে মই আৰু কৃষ্ণমণি ছেত্ৰী বুলি মই ক্লাছমেট আৰু গৌতম বৰুৱা তিনিটা আমি ছবি অঁকা মানুহ আছিলোঁ তাত। গৌতম বৰুৱা এতিয়া এই যে অনিৰুদ্ধ বৰুৱাৰ নাম মনত আছে মোৰ অনিৰুদ্ধ বাপেক মোৰ ক্লাছমেট হয়, তিনিটা ছবি আঁকিছিলোঁ আৰু খুব ধুনীয়া ধুনীয়া এক্সিবিশ্যন কৰিছিলোঁ। আৰু সেই সময়তে মোৰ সমীৰ তাঁতীৰ লগতো চিনাকি, সমীৰে মই আমি একেলগে এক্সিবিশ্যন কৰিছিলোঁ দেৰগাঁৱত, আমাক কিবা সাহিত্য সভাৰ কিবা এটা অনুষ্ঠানত মাতিছিলে। তেতিয়া মই অকমান প্ৰফেচনেল জেগালৈ আহি গলো আৰু ছবি অঁকাৰ ক্ষেত্ৰত আহিলো, আৰু যোৰহাটৰ শিল্পীবিলাকৰো কাৰোবাৰ কাৰোবাৰ লগ পাইছো, কাৰণ জে বি কলেজৰ আছিলোতো, তাৰপৰা মই জে বি কলেজৰ পৰা তাৰপিছত মই নিজে মৰিয়নী কলেজ গুচি গলো, আৰু সেই পিৰিয়ডটো মোৰ কাৰণে এটা গ্ৰীণ পিৰিয়ড, কাৰণ মই মৰিয়নীৰ পৰাই ডিগ্ৰী পঢ়ি আছিলে নে হায়াৰ ছেকেণ্ডাৰী পঢ়ি আছিলে, তেতিয়া হায়াৰ ছেকেণ্ডাৰী পঢ়ি আছিলে মৰিয়নী কলেজ গলোগে, এইকাৰণে আমাৰ এজন টিচাৰ আছিলে জিঅ'গ্ৰাফীৰ বৰঠাকুৰ ছাৰ বুলি, তেখেতে মোক মাতিলে, তাত জিঅ'গ্ৰাফী ডিপাৰ্টমেণ্ট ভাল আৰু তাত ভাবি তালৈকে ছাৰৰ আৰু মোৰ লগৰ বন্ধু এজনো গলগে, দুইজন আমি মানে জে বি কলেজ এৰি পেলাই মৰিয়নীলৈ গলোগে। কাৰণ তাৰ কাৰণ এটাও আছে, মোৰ দেউতা তেতিয়া ট্ৰেঞ্চফাৰ হৈ পেলাই মৰিয়নীৰ ওচৰৰ এটা জেগা হেৰি চেলেংহাট বুলি এটা জেগালে গলগে, আৰু মই তেতিয়া মানে ঘৰত থাকিবলৈ মন কৰিলো বহুত দিন বাহিৰে কি, মই ঘৰৰ পৰা আপ ডাউন কৰিছো বাছেৰে, সৰু ষ্টেচনত চাইকেল মাৰি গৈ চাইকেলখন এজেগাত থৈ তাৰপৰা বাছেৰে মৰিয়নী যায় মৰিয়নী কলেজত পঢ়ি। তেতিয়া মৰিয়নী কলেজৰ পিৰিয়ডটোত মোৰ থিয়েটাৰৰ পৰা ধৰি লৈ গোটেই এই গোটেই বস্তুটো খুব আৰিচ অৱস্থা পালেগে মোক, খুব মানে এপ্ৰিচিয়েশ্যন লেভেলটো মোৰ গীটাৰৰ এটা মই গ্ৰুপৰ লগত বজাবলৈ আৰম্ভ কৰিলোঁ এটা, আৰু কিন্তু তাৰ পিছে পিছে অসম আন্দোলন আৰম্ভ হ'ল, আমি আন্দোলনত নামি পৰিলোঁ, অসম আন্দোলনত নামি পৰিলোঁ, আৰু সেই সময়তে মই এটা ব্যৱসায় আৰম্ভ কৰিছিলোঁ মোৰ এজন বন্ধুৰ লগত, এখন হোটেল, সেই হোটেলখন আৰম্ভ কৰা পিৰিয়ডতে হোটেলৰ এজন বেংগলী মানুহ আছিলে, তেখেতে ক'লে আপনিতো এটা ভাল শিল্পী, তেওঁ মেনেজাৰ নে কিবা আছিলে আমি আমাৰ বিজনেছটোৰ, আপুনি শান্তি নিকেতন চলে যান, তেখেতে মোক কিবা এটা কৰি এড্ৰেছটো যোগাৰ কৰি দিছিলে মোৰ মনত আছে। কিন্তু ইয়াৰ পিৰিয়ড এটা বৰ গ্ৰীণ পিৰিয়ড আছে, মই মৰিয়নীত পঢ়ি থকা দিনতে মৰিয়নী কলেজৰ প্ৰিন্সিপাল নীলদাৰ ভায়েক আছিলে, তেখেতে মোক ক'লে তই এইবোৰ জেনেৰেল পঢ়ি থাকি কি লাভ, আমাৰ নীলপৱন দাদা আছে তালৈ গুচি যা। মই তেতিয়া জজ ফিল্ডলৈ আহিলো, সেইটো কিমান চন আছিল ছাৰ, 1978-7 এনেকুৱা হ'ব। মৰিয়নীত থকা পিৰিয়ডত বৰ ইণ্টাৰেষ্টিং মোৰ কিছুমান পৰিৱৰ্তন আহিলে লাইফত মৰিয়নী কলেজত পঢ়ি থকা, মৰিয়নী কলেজৰ প্ৰিন্সিপাল সেই সময় বৰুৱা ছাৰ নীলদাৰ ভায়েক আছিলে, তেখেতে মই মৰিয়নী কলেজত মই ইমান ছবি আঁকি আছোঁ এক্সিবিশ্যন কৰি আছোঁ
আৰু তাতে সেই পিৰিয়ডত মোৰ আৰু দুজনমান বন্ধু আছে, যশপাল সিঙৰ নাম নিশ্চয় মনত আছে, যে মোৰ মৰ্নিং কলেজত পঢ়িছিলে আমাৰ লগত। এই যশপাল সিঙৰ ছবি আঁকিছিল আৰু মই ছবি আঁকি মৰ্নিত মানে আমি ফেমাছ হৈ গৈছিলো ছবি অঁকা শিল্পী হিচাপে মানে মৰ্নিং কলেজ জীৱনত। আৰু তেতিয়া মোক বৰুৱা ছাৰে, আমাৰ প্ৰিন্সিপাল আছিলে, ভাইচ প্ৰিন্সিপাল আছিল নেকি, বৰুৱা ছাৰে ক'লে যে তই গুৱাহাটী এনেকে দহ কিলোৰ মাজতে মোৰ দাদা নীলপৱন বৰুৱা থাকে, তেখেতৰ লগলে গুচি যা, তেখেতে যেনেকে গাইড কৰে তেনেকে তই শান্তি নিকেতন বা ক'ৰবাত পঢ়িবলৈ গুচি যা। মই তেতিয়া 76-77 মান হ'ব নেকি, মোৰ একজেক্ট ইয়েৰ মনত নাই, কিন্তু 77ৰ লাষ্টত ইয়াত এটা এক্সিবিশ্যন কৰিছিলোঁ, আৰ্ট ছচাইটি এক্সিবিশ্যন এটাত, মোৰ দূৰণি গাঁৱৰ বুলি এখন ছবিয়ে মানে সেই সময়ত মানে খলকনি তুলি দিছিলে মানে ইয়াত, সেইকাৰণে মই ভাবিছো 77 মানে হ'ব নেকি। আৰু অসম আন্দোলনো আৰম্ভ হৈ গ'ল, কলেজ স্কুলবিলাক প্ৰায় বন্ধ বন্ধ হ'বলৈ হ'ল, অৱস্থা প্ৰি অৱস্থা। তাৰপিছততো মই যশপুৰ আহি পাই গ'লো, যশপুৰ পোৱাৰ আগতে মোৰ ইণ্টাৰেষ্টিং, সেই সময়ত আকৌ মোৰ মামা কুৰুৱাত মানে ইঞ্জিনিয়াৰ, সৰু মামা, তেতিয়া মই আহি পেলাই সৰু মা তাতে মই কোনো গুৱাহাটীত থাকিবলৈ মোৰ জেগা নাই, তেতিয়া মই নীলদা তালে আহি ছবি আঁকিব লাগিব, নীলদাৰ যশপুৰৰ ঘৰটোলৈ। তেতিয়া মই কুৰুৱাত বৰ্ণৈ পাৰত মানে তাৰ পৰা কুৰুৱা ৰাজাদুৱাৰ ৰংমহল এনেকে হৈ পেলাই এনেকে কুৰুৱাৰ মাজত বৰ্ণৈখন গৈছে, তাতে এটা ডাঙৰ ENDৰ গেষ্ট হাউচ আছিলে, এই তাতে মোৰ মামা থাকি পেলাই, সেইটো ডিভিজনৰ এচিষ্টেণ্ট ইঞ্জিনিয়াৰ আছিল নে এছডিঅ আছিল কিবা আছিলে সেইটো ডিভিজনৰ, তেতিয়া মামাৰ তাতে মই থাকি ল'লোহি। আৰু থাকি পেলাই ইয়ালৈতো মই যশপুৰ আহিব লাগিব, অহাৰ ৰাস্তা নাই, কোনোবা দিনা হয়তো মই চাইকেল মাৰি আহি পেলাই এই ৰাজাদুৱাৰ এইখিনি ৰংমহলৰ দি এনেকে পাৰ হওঁ, ঘাটটো পাৰ হৈ আহি পেলাই যশপুৰলৈ খোজকাঢ়ি আহি তাতে বহিও দিনটো থাকি আকৌ তেনেকে উভতি পাৰ হৈ গৈ পেলাই চাইকেলখন 7-8 কিলোমিটাৰ দীঘেশ্বৰী হৈ এনেকে বহুত দূৰ, একেবাৰে মাথাৰে মাথাৰে একো নাই তেতিয়া, সেই দিনত মানে দুইফালে কহুৱানি আৰু ৱেটলেণ্ড একো নাছিলে, আৰু মানে এইখিনিত মানে কিবা এটা গাঁও পাম সেইবিলাক একো নাছিলে। আৰু তাৰ পিছৰ ফালে মোৰ চাকল মাৰি আমনি লাগিলত মই কি কওঁ, 7 নাওবিলাকে ৰাতিপুৱা বৰ্ণৈৰ মাজেৰে সেই পৰা মঙলদৈ ফালৰ পৰা চব্জি আনে, এইটো উজান বজাৰ ঘাটলৈ 7 নাও, সৰু সৰু নাওবিলাক চব্জি আনে, 50 পইচা বা কিবা এটা দি দিলে সিহঁতে গুৱাহাটীলৈকে মানুহ লৈ আহে আৰু লৈ যায়, এটা দুটা মানুহ 1 টকা 50 পইচা এনেকুৱা পইচা দিব লাগে। মই তেনেকে ঘৰৰ আগতে গেষ্ট হাউচৰ ENDৰ গেষ্ট হাউচৰ আগতে এনেকে সেই 7 নাওবোৰ যায় আহি থাকে ন, উজান বজাৰলৈ চব্জি লৈ অহা, তেনেকুৱা নাৱত আৱৰালো। কিন্তু কি ভয়ানক জাৰ্ণি, সেই ভৰা ব্ৰহ্মপুত্ৰৰ মাজেৰে সৰু নাৱত পাৰ হৈ আহোঁ ছবি আঁকিবলৈ যশপুৰৰ মাজলৈ, কি এটা মানে সেনচেশ্যন জাৰ্ণি, মানে বিশাল ব্ৰহ্মপুত্ৰৰ মাজত সৰু নাওখনত কেনেকে যে সেই নাওখন সিহঁতে কণ্ট্ৰল কৰি পেলাই ইমান সোঁতৰ মাজেৰে আনি পেলাই এইখিনি উজান বজাৰ পোৱাই দিয়েহি, সেইটো এটা ভাবিবলগীয়া মোৰ জীৱনৰ অভিজ্ঞতা, কেতিয়াও নাপাহৰা। আৰু তেনেকে আহি পেলাই মই যশপুৰ পাওঁ, যশপুৰত এতিয়া সমীৰণ বৰুৱাহঁতেও ছবি আঁকি থাকে, তোৰ দেউতা তেতিয়া আহি তাতে বহিয়েই থাকে, আৰু ৰাজেশ্বৰ শৰ্মা আছিলে মানে ৰেগুলাৰ বহি থকা মানুহ, লিণ্ডা আছিলে, নীলদা তেতিয়া ৰাতি তাত থকাটো থকা নাছিলে, মই অহা সময়ত ৰাতি